सॉलिड माइलेज के साथ हीरो माइस्ट्रो एज बनाए बॉयज की लाइफ थोड़ी हटके। ओरुप खांतोना कुन तुमार की इलेसन असे ताई लगत तुमाक लोग पर आगते मय खांतोनाक लोग पाइसिलु केने कोइ हेतु एटा एक्सीडेंट आसिल हेदिना सोलोते मय जना खांतोना जनी एकेजनी नेकि मानि आपनी की कइसे मय एको बुझि पा नै बुझाय ककसु আপুনি এজন ইঞ্জিনিয়াৰৰ লগত বিয়া হৈ তেখেতক এৰি আন এজনৰ লগত সেয়াই মোৰ অতীত আপুনি যদি সকলো জানি মোক স্বীকাৰ কৰে তেনেহ'লে সুকীয়া কথা মই আপোনাক দুখ দিয়া বা আপোনাক কষ্ট দিয়াটো মোৰ ইচ্ছা নাই কিন্তু মই ইমান মহান মানুহো নহয় যে আপোনাৰ দৰে এগৰাকী মহিলাক মই বিয়া কৰাম তেওঁক লগ কিয় ধৰিব লাগে আচলতে তেওঁক লগ পোৱাটো আছিল এটা কোইনচিডেণ্ট চোৱা আৰু মই ভাবোঁ তেনেকুৱা এজনী মহিলাৰ পৰা তুমি দূৰত থকাই ভাল মইতো তেওঁৰ ওচৰলৈ যাবলৈ চেষ্টা কৰা নাই দেখা যাওক সময়ে সকলো ক'ব কিন্তু এটা কথা মনত ৰাখিবা যদি মোৰ লগত ৰিলেশ্যন ৰাখিব বিচাৰিছা তেন্তে মই তোমাৰ ওচৰে পাজৰে আৰু কোনো ছোৱালী সহ্য নকৰোঁ পিছত কিন্তু মোক বেয়া নাপাবা নাই নাই তেনেকুৱা কেতিয়াও নহয় বিজুলী অ বিজুলী অ মা মই এক্সাৰচাইজ কৰি আছো হেইটোতো দেখিছোৱে অ মা এই বিৰাট পানী পিয়া লাগিছে বটলটো অলপ দিয়া না ৰ দিছো ৰ এইটো ল বিজু তোৰ লগত মোৰ কথা আছে কোৱা মা মইতো তোমাৰ ওচৰতে আছোঁ চা বিজু মই তোৰ মা অকল মায়ে নহয় মই তোৰ ভাল বন্ধু অঁ সেইটোতো হয়েই তুমি মোৰ চুইটি চুইটি মা তই আজি কেইদিনমানৰ পৰা না ভালকৈ খাইছ না ভালকৈ শুইছ আনকি জিমলৈ যোৱা নাই ইমান ৰাংঢালী ছোৱালীজনী মই এনেদৰে চাই থাকিব নোৱাৰোঁ ক'তনো কি হ'ল মা চবটো ঠিকে আছে ময়ো ঠিকে আছোঁ দিন ৰাতি ৰাতিপুৱা চবটো একেই আছে মা সকলো ঠিকে নাই বিজু মই ক'লো নহয় মই তোৰ মা তোক দেহত ধাৰণ কৰাৰ পৰা জন্ম দিয়াৰ পৰা তলি তালি ডাঙৰ দীঘল কৰিছোঁ তোৰ মনৰ অৱস্থাটো মই নুবুজিলে কোনে বুজিব মা মোক সকলো কথা খুলি কোৱা না প্লিজ মোক আৰু কুঁৱলীৰ মাজত নাৰাখিবা অৰূপৰ লগত তোৰ কি হৈছে সিদিনাৰ পৰা অন্য মনস্কৰ হৈ আছ আনকি মোৰ লগতো ভালদৰে কথা বতৰা পতা নাই কি হৈছে মোক সকলো খুলি কচোন অ মাজনী মই তোৰ এই উদাস উদাস মনটো সহ্য কৰিব নোৱাৰোঁ
মা, পৰিপক তুমি যিমান সহজ সৰল বুলি ভাবিছা তেওঁ ইমান সহজ সৰল নহয় মা। কি হ'ল, কি কৰিছা ৰূপে? ক'ৰবাত তোৰ লগত বেয়া ব্যৱহাৰ কৰা নাইতো? নাই মা, বেয়া ব্যৱহাৰ কৰা মানুহ তেওঁ নহয়, মানুহ হিচাপে তেওঁ খুবেই ভাল। তেন্তে সমস্যাটো ক'ত? মই বুজি পোৱা নাই। তুমি ভবাৰ দৰে অৰূপ ইমান চিম্পল মানুহ নহয় মা। মই তেওঁক সদায় বেলেগ বেলেগ ছোৱালীৰ লগত দেখা পাওঁ। এতিয়াই যদি তেনেকুৱা, বিয়াৰ পাছত কি হ'ব মা? মইনো কি ক'ম, দেখাততো খুবেই সহজ সৰল যেনি লাগে, কিন্তু ভিতৰখন কেনেকৈ জুমি চাম? ভালকৈ চাই ল, পটককৈ ভুল বুজা উচিত নহয়। চোৱা মা, মোৰ প্ৰতি এই ভালপোৱাবোৰ দেখি মই সলনি হ'বলৈ চেষ্টা কৰিছিলোঁ মা, মানে বহুতো সলনিও হৈছিলোঁ মা, কিন্তু এনেকুৱা লাগিছে জীৱনৰ প্ৰথম খোজটোৱে বেকা কৰি দিলোঁ। চা, তোক মই জোৰ নকৰোঁ, জোৰ জবৰদস্তি সম্বন্ধ গঢ়িব নোৱাৰি। তেন্তে মই কি কৰোঁ মা? কিছুদিন সময় ল, চাই ল, অবজাৰ্ভ কৰ। যদি তেওঁ তোৰ হয়, এদিন নিজেই ঘূৰি আহিব, আৰু যদি নহয় তেতিয়া জীৱনে নিজেই গতি ল'ব। মই এই অৱস্থাৰ পৰা ওলাই আহিব খুজিছোঁ মা। কথা হ'ল, পৰিস্থিতিয়ে কি কয়, কি কৰিব দিয়ে, সেইটোৱে বেছি জৰুৰী। কিন্তু মা, সান্তনাৰ লগত ইমান হলি গলি হ'বও পাৰে, নহ'বতো পাৰে, যিহেতু তেওঁলোকে বিয়াৰ প্ৰস্তাৱ লৈ তেখেতসকলে আমাৰ ঘৰলৈ আহিছিল, গতিকে আমাৰো জনাৰ অধিকাৰ আছে আচলতে হৈ আছে কি। অঁ মা, আগত তুমি সেইফালৰ পৰা সোধা, পিছে তুমি কেতিয়া যাব বিচাৰিছা? মই অতি সোনকালেই যাব বিচাৰোঁ, আজি বা কালি। কিবা এটা হানা হ'লে আমি অইন সম্বন্ধৰ কথা পাতিব পাৰোঁ। ঠিক আছে মা, তুমি যি ভাল দেখা তাকেই কৰা। মই তোৰ সদায় ভালৰ কাৰণে কৰোঁ মা, তই চিন্তা নকৰিবি। অঁ মা, তুমি গ্ৰেট। পঠানো আৰু কি হব, বিয়াৰ কথাই হব। অৰূপ, মই দোকানী মানুহ, কিন্তু দোকানত সোমাই থাকিব পাৰো, বাহিৰৰ পৃথিৱীখনৰ কথা মই নাজানিবও পাৰোঁ, কিন্তু মইতো জীৱনটো দেখিছোঁ, জীৱনটোৱে বহুত শিকাইছে অৰূপ। অঁ দাদা, দেউতা ঢুকোৱাৰ পিছত তয়েতো আমাক ডাঙৰ দীঘল কৰিছ, পঢ়ালি, চাকৰি দিয়ালি, সেইবোৰ কথা কেনেকৈ পাহৰিম ক? এইবোৰ যোৱা কথা গ'ল বাৰু, কবিয়ে কৈছে নহয় অতীতক যোৱাহে পাহৰি। আন এজন কবিয়ে কৈছে নহয় অতীতক নাযাবা পাহৰি। মই ভাবো দুইজনৰ ফিলোচফিয়েই শুদ্ধ। হেই, লোকৰ কবিতা চবিতা এতিয়া বাদ দে, নিজৰ জীৱনৰ কবিতা ৰচ। এনেও কবিতা লিখিম দাদা, জীৱনটোৱে ইমান নিৰহ। হেই হেই অৰূপ, জীৱনটো ৰঙীন আৰু সফল কৰি তোলা চাবিকাঠি তোৰ হাতত। জানো কি কৰো, কোনপিনে যাম, কি কৰিম, একো ধৰিবই পৰা নাই, চাৰিওফালে কনফিউজ। এইটোৱেতো তোৰ সমস্যা, অনবৰতে কনফিউজ হৈ থাক, যি কৰ সোনকালে থিৰাং কৰ। মই চোন অফিচৰ কাম কাজবোৰৰ সঠিক সিদ্ধান্তই লওঁ, এইবোৰ সিদ্ধান্ত লওঁতে মোৰ একো ভুল নহয়, মাত্ৰ ছোৱালী বিচৰাৰ ক্ষেত্ৰত। অধিক মাছত বগলি কণা, দিনটোৰ শেষত মাছ ধৰা নহয়, লঘুণীয়া পেটেৰে
বাহলে ঘুরি যাব লাগে ইমান সোয়ালি সালু এজনীর নাম মনত নাই হ অবশ্যই সান্তনা আর বিজুলির কথা এতিয়াও মনত সজীব হয়ে আছে সান্তনা মূর লগত বিয়াত বহিবলে রাজি তেও ইতিমধ্যে দুজনের লগত বিয়াত বহিছে গতিকে তেও মোর বন্ধু হব পারে কিন্তু পত্নী নিশ্চয় হব নোৱাৰে দুবার বিয়া এনিওয়ে এইটো তেওঁৰ ব্যক্তিগত কথা তাতে আমাৰ মূৰ ঘমাই একো লাভ নাই বাৰু কচোন অৰূপ বিজুলীক তোৰ কেনে লাগিছে মোৰ কিন্তু ছোৱালীজনী খুবেই ভাল লাগিছে বিজুলীক মোৰ ভালেই লাগিছে দাদা কিন্তু বিজুলীয়ে মোক সান্তনাৰ লগত সন্দেহ কৰে মই ফোন কৰি থাকিলেও তেওঁ ৰিচিভ নকৰে সান্তনাৰ লগত যদি তোৰ একো নাই বিজুলীক সৈমান কৰাটো তোৰ দায়িত্ব কিন্তু কেনেকৈ প্ৰথম কথা বিজুলীক তোৰ ভাল লাগিছে নে নাই তেওঁক তই পত্নী হিচাপে গ্ৰহণ কৰিব পাৰিবি নাই এই সকলোবোৰ তই ঠিক কৰিলো তাৰপিছত আৰু ৰখি নাথাকিবি আগবাঢ়ি যা কিন্তু দাদা তেওঁতো মোৰ ফোনটো ৰিচিভ কৰিব লাগিব তেতিয়াহে তেওঁক মই বুজাই দিব পাৰিম ঐ তই সিহঁতৰ ঘৰ চিনি পাওঁ পাওঁ তোৰ হাত ভৰি আছে স্কুটাৰ এখন আছে পুৰণি হওক নতুন হওক গাড়ী এখনতো আছে আছে তেনেহলে দেৰি কিয় হা বিজুলীহঁতৰ ঘৰলৈ যা কথা পাত তাইক বুজা আৰু অতি সোনকালে বিয়াৰ দিন বাৰ এটা ঠিক কৰি পেলা কিন্তু দাদা এই কিন্তু পৰন্তু এইটো তোক কনফিউজন কৰি ৰাখে যি ডিচিশ্যন ল'বি সঠিক ডিচিশ্যন ল'বি মুঠতে প্ৰথম কথা ছোৱালীজনী তোৰ পচন্দ হৈছে নে নাই হোৱা পচন্দটো নোহোৱাটো নহয় সেইটোৱেতো কনফিউজন নোহোৱাও নহয় কথা ক'বলৈ আহিছ আৰে এনচাৰ এটাই হ'ব লাগে হৈছে নে নাই হোৱা হৈছে হৈছে বিজুলীক মোৰ পচন্দ হৈছে মাত্ৰ তেওঁ অলপ সলনি হ'ব লাগিব চা অৰূপ তই বেলেগ পৰিৱেশত জন্ম হ তাই বেলেগ পৰিৱেশত জন্ম হৈ ডাঙৰ দীঘল হোৱা অলপতো ডিফাৰেঞ্চ থাকিবই অঁ হাজবেণ্ড হিচাপে তাই শিকাই বুজাই লোৱাটো তোৰহে দায়িত্ব হ'ব দে মই দায়িত্ব পালন কৰিম তোমাকে লগ পাম বুলি আহিলো যিদিনাই মই আহো এই ফেউৰাটোৰ লগত বিজুলীৰ হলি গুলি দেখাব মোটেই বেয়া হৈ গ'ল বিৰাজ ইয়া অৰূপ নহয়নে তোমাকে লগ পাম বুলি আহিলো যিদিনাই মই আহো এই ফেউৰাটোৰ লগত বিজুলীৰ হলি গুলি দেখাব মোটেই বেয়া হৈ গ'ল বিৰাজ ইয়া অৰূপ নহয়নে আহিয়ে গুচি গ'ল যে আমাক হাত কৰা দেখা নাইতো নিশ্চয় দেখিছে চাগৈ নেদেখিলে গুচি যায় নেকি কি যে সমস্যা নহয় অৰূপদাটো এইটো সময়তে আহিব পাৰেনে বাৰু সেইবোৰ বাদ দিয়া আমি ইয়াতে বহিম নে ভিতৰলৈ মাতিবা চৰি চৰি ব'লা ঐ এটা কথা হ'ল নহয় মনটো ভাল লগা নাই অ' অৰূপদাই চাগে আমাক এনেকৈ হাত কৰা দেখি বেয়াই পালে চাগে কিয় তুমিতো আমাৰ ফেমিলি ফ্ৰেণ্ড আৰু অৰূপকতো আমাৰ ঘৰলৈ তুমি আনিছিলা সেইটো হয় তথাপিও মোৰ মনে কৈছে ক'ৰবাত ভুল বুজাবুজি হৈ আছে ভুল বুজাবুজি তোমাক লৈ অঁ মোকো তেনে যেনে লাগিছে এটা কাম নকৰ কিয় কি কাম তুমি আৰু অৰূপদাই ক'ৰবাত অকলে বহি কথাবিলাক ঠিক ঠাক নকৰি নোলোৱা কিয় একৰছ দ্য টেবল য'ত পৃথিৱী ডাঙৰ ডাঙৰ সমস্যা সমাধান হৈছে তোমালোকৰ ভুল বুজাবুজিখিনি আঁতৰ নহ'বনে
তুমি মাজত অলপ সোমাই দিয়া না। নহয় বিজুলী, মোক এনেই সন্দেহ কৰি আছে। তাৰ মাজত যদি মই সোমাও কেঁচু এনেই বেয়া হৈ যাব, মই মাজত নোসোমাই ভাল হ'ব। হয়তো তুমি ঠিকেই কৈছা, কিন্তু ৰাস্তাটো কি? ৰাস্তাটো হ'ল তোমাৰ মা আৰু অৰূপদা মা আৰু লিলিবা বহি কথাখিনি আলোচনা কৰিব লাগিব। মানে মই ক'ব বিচাৰিছোঁ, তোমালোকৰ মাজত যি ভুল বুজাবুজি হৈ আছে, যেনে তোমাৰ প্ৰতি অৰূপদাৰ, অৰূপদাৰ প্ৰতি তোমাৰ, এই ভুল বুজাবুজিখিনি দূৰ কৰাৰ দায়িত্বও তোমালোকৰে। ইউ আৰ ৰাইট পাৰফেচ নট পাৰহেপচ ইটছ চিয়'ৰ, তুমি লগ ধৰা। কিন্তু ৰূপে মোক এভইড কৰে। তুমিওতো অৰূপদাক এভইড কৰা, কোনোবা এজনটো আগবাঢ়িব লাগিবই, নহ'লে এই ভুল বুজাবুজিখিনি কেনেকে দূৰ হ'ব নে কি কোৱা? তুমি ঠিকেই কৈছা, মই ৰূপক কণ্টেক্ট কৰিম। ঐ, মই আহোঁ তেন্তে, এইখিনি কথা পাতিবৰ কাৰণে ইয়ালৈ আহিছিলোঁ। এই বহা বহা, ইমান দেৰি বহিলা, চাই কাপো নিদিলোঁ। মা, অ মা, অ বিৰাজ আহিছে, চাহ দুকাপ লৈ আহাচোন। এ, অসময়ত কিয় চাহৰ ব্যৱস্থা কৰিব লাগে? আৰে ভাই, এনি টাইম টি টাইম। আচলতে কি জানা বিৰাজ, ইমানখিনি হ'ল যদিও মই কথাবোৰ ইমান ছিৰিয়াছলি বিৰাজ চাহ লোৱা। অ খুৰীদেউ। বিজুলী, তয়ো ল। চোৱা বিৰাজ। অ খুৰীদেউ। তুমি অৰূপক আমাৰ ঘৰলৈ আনিছিলা। হয়। ইহঁত দুটাৰ মাজত কি ভুল বুজাবুজি হৈছে মই নাজানো, তুমি ইহঁত দুটাৰ মাজত অলপ সোমাই ইহঁত দুটাক ঠিক কৰি দিবাচোন। সেইখিনি কথা পাতিবৰ কাৰণে ইয়ালৈ আহিছোঁ খুৰীদেউ। বাৰু, তোমালোকে যি ভাল দেখা তাকে কৰা, মই ভিতৰত কাম আছে, কামত লাগোগৈ। ঠিক আছে খুৰীদেউ। ঐ, মই এতিয়া আহোঁ দিয়া, কিন্তু কথাবিলাক মনত ৰাখিবা, এইকাৰণে ক'লোঁ বিকজ ইউ আৰ এম এ বেষ্ট ফ্ৰেণ্ড, কাৰণ কি তুমি সুখী হ'লে মোৰ ভাল লাগিব। ময়ো জানো বিৰাজ, মাজে মাজে কিন্তু খবৰ কৰি থাকিবা। নিশ্চয় কৰিম, আৰু তোমাৰো কিবা ডেভেলপমেণ্ট হ'লে মোক জনাবা। অ'কে, চিয়'ৰ জনাম। বিজুলী, মই এতিয়া আহিছোঁ, বাই। অ'কে, অহাৰ বাবে থেংক ইউ। ইউ মষ্ট ৱেলকাম। सॉलिड माइलेज के साथ हीरो माइस्ट्रो एच बनाए बॉयज की लाइफ थोड़ी हटके।